Hello everyone, Sagatam, Dkvlogs155 সকলকে স্বাগতম জানালো মই বদমাছ তোমাৰ বিশ্বনাথ চালিতে দাম মই পৰিছিলো বিশ্বনাথ কি কৰিম উপায় নাই এই আহিবলৈ এতিয়া আহি পাই কিনে আৰু কি কৰিম গাইজ এয়া শুই আছো এতিয়া ধুনীয়াকৈ পেজ হ'লো ধুনীয়াকৈ পেজ হৈ কিনে শুই আছো এতিয়া তোমাৰ গাড়ীৰ চাউণ্ড কি শুনিবা পট পট পেট পেট মাৰি থাকিব গাড়ী ৰাস্তা কিনাৰ যাবি কিন্তু তো লজ এখন হয় লজখন বাৰ পৰা দেখা আছো গোটেইখিনি আপোনাক ভিডিঅ'টো শেষলৈ চাব চাইনে গোটেইখিনি বুজি যাব দেখিছে আমাৰ ৰুম এয়া এই জেগা ধুই আছে এইজনে মই গা পা ধুলোঁ সেইজনে বিচনাজনে পৰি আছোঁ ক'লো হওক বসন্ত হোৱাৰ পিছত দুয়োটা বাহিৰত যাম যাই কিনে ভিডিঅ'টো বনাম আৰু অকলে অকলে যাব নোৱাৰি ভয় লাগে না মাৰি পেলাব কি গেৰাণ্টি আছে গেৰাণ্টি একো নাই ন সেইকাৰণে দুইজনে যাম বাহিৰত যাম ছাতৰ ওপৰত যাম ৰাস্তাত যাম গোটেই চাৰিওফালে ঘূৰি মাৰিম মানে বিল্ডিংটো চাৰিওফালে ঘূৰিম বেলেগত নাযায় আগতো ভিডিঅ'টো ধুনীয়াকৈ বনাই আছোঁ ভিডিঅ'টো চাব তোৰ নাম হ'ল Dkvlogs155 মানে ধৰ্মেন্দ্ৰ কলিতা ব্লগ 1W এনেই লগাই দিছোঁ চাৰ্জ কৰিবৰ কাৰণে ভাল মানে সেইকাৰণে 1W লগাই দিছোঁ নহ'লে চাৰ্জ কৰি কিনে বিচাৰি নাপাম মোৰ ব্লগ সেইকাৰণে মই এইটো লগাই দিছোঁ আৰু সেইকাৰণে সকলোৱে স্বাগতম জনাওঁ মোৰ ব্লগলৈ আৰু লগতে বৰ্তমান আছোঁ মই বিশ্বনাথ চাৰিআলি বিশ্বনাথ চাৰিআলি আছোঁ দেখিবলৈ বেক চাইডত দেখিছে মোৰ বাছ ষ্টেণ্ড এইটো হয় বাছ ষ্টেণ্ড হয় তো ইয়াত আছোঁ আমি এতিয়া বৰ্তমান ইয়াত আজি আবেলি 4:30 বজাত পাইছোঁ আহি কিনে তো কাম আছে তোমাৰ বিশেষ কাম মইতো কৈছোঁ সেইটো কামে কৰোঁ কামে জেগাত আহি কিনে মই ব্লগবিলাক বনাওঁ না মোৰতো এতিয়া ব্লগ বনাব ডাইৰেক্ট ক'ত পইচা আছে মানে নাই বাৰটো চাই নাই ন তো কামৰ দ্বাৰা এইবিলাক ব্লগ বনাই থাকোঁ মই টাইম পালে অকণমান অকণমান টাইম পালে যোৱাকালি টাইম নাপালোঁ অকণমানো তো সেইকাৰণে ব্লগটো দিব নোৱাৰিলোঁ আজি অকণমান টাইম পালোঁ ব্লগ এটা দিলোঁ বনাই কিনে আপোনালোকক তো আজি আহি থাকোঁতে আমি ৰাস্তাত যিটো দেখিলোঁ ঘটনা মানে চাৰিআলি আহি থাকোঁতে মানে আপোনাৰ সেইখিনি আৰু জামুগুৰি তেজপুৰ দেখিলোঁ বাৰ্বিজৰ তলত মানে এখন মানে ইন্দ্ৰা গাড়ী এখন কিবা বলেৰো নে কি নাজানো গাড়ীখনৰ নাম আৰু এখন টাটা হাৰিয়া দাদা এখন ৰাস্তাত আছিল মানে সেইকাৰণে নামটো চালোঁ তাৰ মই তলখনত মানে তলত সোমাই থাকিল ন সেইকাৰণে নামটো চোৱা নহ'ল তো এইখনে এখনক খুন্দা মাৰিলে এটা এনেকৈ খুন্দা মাৰিলে ভিডিঅ'টো দেখা চাব এখন বলেৰো আৰু মানে এখন টাটা হাৰিয়া তো টাটা হাৰিয়াখনে বলেৰোখনক মানে এনেকৈ এটা খুন্দা মাৰিলে পেটত ফেচ টু ফেচ নহয় পেটত মাৰিলে খুন্দা হাৰিয়াখনে বলেৰোখনৰ পেটত মাৰিলে বলেৰোখন গৈ কিনে নদীৰ মাজত মানে সেই নলাজত পৰি থাকিলে আৰু শুনামতে কাৰোৱে মানে কোনো মানে মৃত্যুমুখত কোনো পৰা নাই মানে এক্সিডেণ্টটো মানে বহুত ভয়ানক এক্সিডেণ্ট আছিল দেখিলে আপোনাৰ গান খাৰা হৈ যাব এক্সিডেণ্ট এনেকুৱা আছিল মানে এইটো বিগ ব্ৰেকিং নিউজ মাৰি দিব আজি পাক্কা এটা আহে নহয় ডাইৰেক্ট ক'ব বিগ ব্ৰেকিং নিউজ বুলি ক'ব তাতে হাৰিয়াই বলেৰো মাৰিলে দুটা খুন্দা এক্সিডেণ্ট মুখামুখি সংঘৰ্ষ হয় এনেকুৱা ক'ব কিবা কামি আৰু তেওঁলোকে তো এক্সিডেণ্টটো বহুত ভয়ানক আছিল বাৰু এক্সিডেণ্টটো কাৰোবাৰ ক্ষতি নহ'ল মানে পানী থাকিলে কিন্তু মানে মৰাটো হেৰি আছিল আৰু চান্স আছিলে বাৰু 100% পানী থাকিলেতো পানীত সোমাই যাব ন গাড়ীখন পানী নাকানে শুকান এতিয়া শুকান আছে ন এইটো নলা হয় একচুৱেলি নলা সেইটো সেইকাৰণেতো মানে মৰা চান্স আছিল ন বিশেষকৈ নলাটো পানী নাই এতিয়া পানী নাকানে নলা শুকান আছে তো সেইকাৰণে কাৰো একো নহ'লে মানে মেডিকেলত গৈ গ'ল সকলো গোটেইকেইটা 4 না 3 আছিল আৰু হাৰিয়াখনৰ মানুহজন পলাৰ বুলি মই পলাৰ বুলিছে কোনে পলাৰ এতিয়া ভালকৈ আমি নাজানো আমি জাষ্ট গৈছোঁ দেখিছোঁ ৰাস্তাত আহি থাকোঁতে দেখিলোঁ আমি তাত নামি কিনে জাষ্ট হেৰি কৰিলোঁ সুধিলোঁ কাবাক কি হ'ল কেনে ঘটনাটো মই আছোঁ এতিয়া বৰ্তমান বিশ্বনাথ চাৰিআলিত ইয়াৰ ছাতৰ ওপৰত আমি আছোঁ বিন্দাছ গতিকে আছে বাছ ষ্টেণ্ড এইটো এইবিলাক দেখিছে বাছবিলাক লাইন লাগি আছে ইয়াত ৰাতিপুৱা হওক গধূলি হওক দিনত যেতিয়াই নাই নন ষ্টপ গাড়ী পাব ইয়াত বুজানে বিশ্বনাথ চাৰিআলিত ইয়াত তলত আমাৰ ৰুম আছে তলত এইবিলাক দোকান আছে তলত আমাৰ ৰুম আছে তলত গতিকে এই পাহাৰবিলাক চাওক কি ধুনীয়া মজা লাগে পৰিৱেশত ন ট্ৰাক লাইনৰ গাড়ী লাইন এতিয়া মানে কম গাড়ী আছে বাৰু সেইটো মানে বহুত গাড়ী থাকে ইয়াত বিশেষকৈ ইয়াত বাছৰ লাইন ৰাতিপুৱা হ'লে ক'ত যাব আপুনি ইয়াতে গৈছে এইফালে এইফালে গুৱাহাটী যায় এইফালে গুৱাহাটী যায় নেশ্যনেল হয় আগৰ পৰা নেশ্যনেল হয় এইফালে কাটি গৈছে আউট চাইড মানে বাহিৰফালে গুচি গৈছে নেশ্যনেল হয় এইফালে এনেকৈ এনেকৈ আপুনি আপুনি য'ত যায় আপুনি খেলা মাৰা কিবা কিবি হাবি জাবি হেন তেন এইফালে যায় আৰু এইটো বাছেই নহয় ইয়াত বাছ ৰাতিপুৱা গধূলি নন ষ্টপ পায় গাড়ী ইয়াত 12:30 বজাত ৰাতিপুৱা পায় 3:30 বজাত গাড়ী পায় ইয়াত ৰাতিপুৱাৰ পৰা
তো এখানে পরিবেশটা বহুত ভালে লাগে কিবা এখানে তলৰ সৰা আমি সাতৰ আছো এতিয়া বৰ্তমান মই আছো আমি নহয় মই আছো এতিয়া লগতে মানে সেইজন আছে মকতেলজন এই বলে বিল্ডিং বনা চাই আছে মানে আগতে ইঞ্জিনিয়াৰ যায়জন বিল্ডিং বনা চাই আছে আমি ইয়াত কাপোৰবিলাক শুকাব দিছোঁ আমি আমাৰ কাপোৰবিলাক আজি কাৰণে বাই বাই আজি কাৰণে বাই বাই নেক্সট ভিডিঅ'ত লগ পাম আকৌ।